টকাত কৌশলগতভাৱে দুৰ্বৃত্তই গ্ৰাহকৰ এটিএম কাৰ্ড সলনি কৰি লুটি নিলে ধন। ঘটনা সন্দৰ্ভত কোনো সুসূত্ৰ উলিয়াব পৰা নাই উদালি আৰক্ষীয়ে। জানিব পৰা মতে হোজাই জিলাৰ লংকাৰ উদালি পহৰা চকীৰ অন্তৰ্গত শামসুন নেহাৰ নামৰ এগৰাকী মহিলাই 22 জুলাইত লংকাৰ এটা এটিএমৰ পৰা ধন উলিয়াবলৈ আহিছিল। তেনেতে অচিনাক্ত দুই দুৰ্বৃত্তই মহিলাগৰাকীক তেওঁৰ এটিএম কাৰ্ডৰ পৰা ধন ৰাখি উলিয়াই দিব বুলি কৈ মহিলাগৰাকীৰ এটিএম খন আৰু গোপন 4 অংকৰ নম্বৰটো বিচাৰি কৌশলগতভাৱে সুমিত কুমাৰৰ নামত থকা অন্য এখন এটিএম কাৰ্ড মহিলাগৰাকীৰ হাতত দি ঘটনাস্থলীৰ পৰা পলায়ন কৰে। পিছত ভুক্তভোগী মহিলাগৰাকীয়ে তিনিআলি ষ্টেট বেংক শাখা কৰ্তৃপক্ষৰ পৰা জানিব পাৰে যে দুই দুৰ্বৃত্তই মহিলাগৰাকীৰ এটিএম কাৰ্ডৰ জৰিয়তে 5,000 টকা উলিয়াই নিয়ে। ভুক্তভোগী মহিলাগৰাকীয়ে ঘটনা সন্দৰ্ভত উদালি আৰক্ষী পহৰা চকীত 22 জুলাই তাৰিখেই দাখিল কৰিছিল এখন এজাহাৰ। এটিএমত চিচি কেমেৰা থকাৰ পিছতো কিয় আজি পৰ্যন্ত আৰক্ষীয়ে দুই দুৰ্বৃত্তক আটক কৰিব পৰা নাই, সেয়া এক ডাঙৰ প্ৰশ্ন হৈ পৰিছে। লংকাৰ পৰা ভূপেন্দ্ৰ সিং বাবু, ৰিপৰ্ট PI News।